দৰঙৰ 44টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হ'ব এডিআৰএ পৰীক্ষা আৰু এডিআৰএ পৰীক্ষা লৈকে অহা পৰীক্ষাৰ্থীসকলে পৰীক্ষা কেন্দ্ৰলৈকে অহাৰ সময়ত কিছু সামগ্ৰী লগত লৈ আহে কাৰণ কোনোবাই যদি বেগ লৈ আহে কোনোবাই মোবাইলটো লগত লৈ আহে কিন্তু এই সামগ্ৰীসমূহ যেতিয়া লৈ আহে সোমাবৰ সময়ত কিন্তু যথেষ্ট অসুবিধা হয় যিহেতু সেই সামগ্ৰীৰ ভিতৰলৈকে লৈ যাবলৈ দিয়া নহয় য'ত ত'ত পেলাই বাহিৰতে পেলাই থৈ যাবলগীয়া পৰিৱেশৰ সৃষ্টি হয় তেনে সময়তে মঙলদৈ নগৰপালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত দেখিবলৈ পোৱা গৈছে এজন লোকে বেগ আৰু মোবাইল ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰিছে এয়া দেখুৱাইছোঁ মঙলদৈ দৃশ্য তেওঁলোকে এয়া লগাই দিছে যে ইয়াত মোবাইল আৰু বেগ ৰখা হয় এই ধৰণে লগাই দিছে আৰু বেগ আৰু মোবাইল ৰখাৰ বিনিময়ত তেওঁলোকে কিছু তেওঁলোকে 20 টকাকৈ লৈছে আমি এবাৰ দেখুৱাম আচলতে বেগসমূহ কি ধৰণে ৰাখিছে তেওঁলোকৰ যি বেগসমূহ আচলতে এই ধৰণে তেওঁলোকৰ মোবাইল নাম্বাৰ আৰু নামসমূহ লগাই দিয়া হৈছে লগতে যি বেগসমূহ এই ধৰণে থৈ দিয়া হৈছে আৰু বেগসমূহ লগতে মোবাইলসমূহ এই ধৰণে ৰখাৰ ব্যৱস্থা কৰিছে এজন লোকে আমি কথা পাতিম বেগ আৰু মোবাইল ৰখাৰ ব্যৱস্থা কৰিছে ভাল হৈছে চিষ্টেমটো এনেকৈ ধৰক এটা লৈ আহিছোঁ আমি থম ক'ত ভাল সুবিধা কৰিছে তাৰ কাৰণে ধন্যবাদ দিছোঁ দিয়ক কিছু সামান্য কিবা এটা পইচা লৈছে আৰু মানে সেইটো ল'বই লাগিব যিহেতু তেওঁ দিনটো ইয়াত ৰখি থাকিব সামান্য পইচা এটা ল'বই লাগিব তাৰ কাৰণে সুবিধা হৈছে সকলোৰে সুবিধা হৈছে এটা ভাল সুবিধা সেইকাৰণে নিশ্চয়কৈ এইসকল পৰীক্ষাৰ্থী তেওঁলোকে আহিছে আৰু তেওঁলোকৰ বেগসমূহ এইধৰণে ৰাখিছে আৰু কৈছে যে আচলতে এই ব্যৱস্থাটো কৰাৰ কাৰণে সুবিধা হৈছে পৰীক্ষা কেন্দ্ৰলৈকে আহিলে প্ৰায়ে দেখিবলৈ পোৱা যায় যে পৰীক্ষা কেন্দ্ৰসমূহৰ বাহিৰত সামগ্ৰীসমূহ য'ত ত'ত পেলাই থৈ পৰীক্ষা কেন্দ্ৰলৈ প্ৰৱেশ কৰে পৰীক্ষাৰ্থীসকলে কিন্তু দেখিবলৈ পোৱা গৈছে যে পৰীক্ষাৰ্থীসকলে যেতিয়া এই ধৰণৰ সুবিধা পায় তেতিয়াহ'লে সুবিধা হয় কাৰণ পৰীক্ষাৰ্থীসকলে যাতে সামগ্ৰীসমূহ সুৰক্ষিতভাৱে ৰাখিব পাৰে তাৰ কাৰণে এই ধৰণৰ ব্যৱস্থা কৰাক লৈ আচলতে সুবিধা হ'ব তোমালোকৰ থৈ যোৱাৰ কাৰণে হয় সুবিধা হৈছে ধৰ ইয়াত বস্তুবিলাক ৰাখিছোঁ এনেকৈ মোবাইল ৰাখিছোঁ বেগ ৰাখিছোঁ আৰু মাছটো ৰাখিছোঁ হয় আমি কথা পাতিম গৰাকীৰ সৈতে কথা পাতিম প্ৰথমতে দেখুৱাই লৈছোঁ মঙলদৈ পৰীক্ষা কেন্দ্ৰ এটিৰ সন্মুখত এই ধৰণে বেগ আৰু সামগ্ৰীসমূহ ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰিছে বাইদেউ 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 ক'ৰ পৰা আহিছে ঘৰত ভাবি কিনে আহিছো ক'ত থওঁ বেগবোৰ আকৌ ইয়াত থবলৈ পাই বহুত সুখী হৈছো হয় বেগ থৈছে আৰু মানে কি আৰু বেগখিনি য'তে ত'তে পেলাই থৈ গতিকে মই ৰাখি দিছোঁ তেতিয়ালৈকে মানে পৰীক্ষা শেষ হ'লে আকৌ হেৰি হ'ল ৰাখিও ভাল লাগে গোটেই মানুহখিনি লগো পায় আৰু এটা পৰীক্ষাত উৎসাহ দিব পাৰি এনে সেয়া দেখুৱাইছোঁ তেওঁলোকে মোবাইল মানি বেগ লগত লৈ অহা বেগসমূহ তেওঁলোকে এই ধৰণে ৰাখিছে আৰু বেগসমূহ লগতে নিজৰ সামগ্ৰীসমূহ যিসমূহ সামগ্ৰী লৈ আহে এইসমূহ সামগ্ৰী তেওঁলোকে ৰাখিছে পুনৰ কৈছোঁ যে মঙলদৈ পৰীক্ষা কেন্দ্ৰৰ সন্মুখত এই ধৰণে দেখিবলৈ পোৱা গৈছে এক ব্যতিক্ৰমী দৃশ্য আৰু এই পৰীক্ষাৰ্থীসকলে আচলতে মঙলদৈ ক'ৰ পৰা আহিছে মই দৰঙৰ দীপিলাৰ পৰা আহিছোঁ এইটো সুবিধা ভাল হৈছে ভাল লাগিছে এয়া পুনৰ দেখুৱাই আছোঁ আমি মঙলদৈ দৃশ্য আৰু মঙলদৈ এই পৰীক্ষা কেন্দ্ৰৰ সন্মুখত এক ব্যতিক্ৰমী দৃশ্য এজন যি এজন লোকে তেওঁ বাহিৰতেই দোকান পাতি তেওঁ আহিছে আহি আৰু সামগ্ৰীসমূহ ৰাখিছে আৰু সামগ্ৰীসমূহত এই ধৰণে তেওঁলোকৰ নাম মোবাইল নাম্বাৰ ইয়াতে লগাই দিয়া হৈছে যাতে বেগসমূহ সুৰক্ষিত হয় নিশ্চয় ভাল ভাল সুবিধা পাইছে এইখিনি কৰি দিয়াৰ কাৰণে মোবাইল ৰাখিছোঁ আৰু বেগ ৰাখিছোঁ হেলমেট ৰাখিছোঁ গাড়ী চাবি ৰাখিছোঁ এনেকৈ ৰাখিছোঁ আৰু কিবা এটা মানে য'ত ত'ত পেলাই থৈ যায় য'ত ত'ত পেলাই থৈ যায় মোৰ সেইটো মই নিজে কৰি ভাল লাগিছে তাৰমানে মানুহখিনি খুব সহায় পাইছে সামান্য কিবা এটা লৈছোঁ মই কিবা এটা লৈছোঁ 20 টকা লৈছোঁ নিশ্চয়কৈ এয়া তেওঁ এই ধৰণে তেওঁ নিজৰ দোকানতে নিজৰ চাহ দোকানখনতে এই ধৰণে সামগ্ৰীসমূহ ৰাখিছে আৰু আচলতে সুবিধা হোৱা বুলি বেগ লৈ আহিছে থোৱাৰ কাৰণে চিন্তা হৈছিল প্ৰথমতে হয় ছাৰ সুবিধা এটা হৈছে এই মই বিচাৰি আছিলোঁ এতিয়া বেগ থোৱা জেগা নাই নেকি বুলি অসুবিধা হৈছিল মোৰ গাড়ীটো হেৰি নাই লগান নাই তাৰপিছত বিচাৰি আছোঁ তাৰপিছত ইয়াতে দেখা পাইছোঁ বেগ মোৰ আমাৰ জাম লাগি আছে এনেকৈ আহিছোঁ আৰু ইয়াতে বেগটোত ক'ৰ পৰা আহিছে মই শিৱা ছাৰ
কি কবা যে পরীক্ষাত অবতীর্ণ হব কারণে আশা করছা? হয় আশা, পরীক্ষা অবতীর্ণ হব কারণে আশা আছে, বারো কি হয় দেখা যাক। এই ধরনের পরীক্ষার্থী সকল আহিছে আর পরীক্ষার্থী সকল আহি তেওঁলোকে এই বেগ সমূহ তেওঁলোকে লৈ আহিছে, লৈ আহি কত থব তার দমোজাত পড়েছে, চিন্তাত পড়েছে। আর তেনে সময়তে দেখিলে পাইছে যে সন্মুখত এখন দোকানত এহাল দম্পতিয়ে রয়ে আছে তেওঁলোকৰ বেগ সমূহ লবর কারণে, আর বেগ লগতে তেওঁলোকৰ যি সামগ্রী প্রয়োজনীয় যি সামগ্রী সমূহ লৈ তেওঁলোকে সামান্য কিবা ধনৰ বিনিময়ে তেওঁলোকে সামগ্রী সমূহ রাখিছে। আর এই পদক্ষেপক আসলতে আদরণি জনাইছে পরীক্ষার্থী সকলৰ, কারণ বিশেষকৈ দেখিবলৈ পোৱা যায় পৰীক্ষাৰ্থীসমূহে য'ত ত'ত সামগ্ৰীসমূহ পেলাই ভিতৰলৈ প্ৰৱেশ কৰিবলগা হয়। তেনে সময়তে এই ব্যৱস্থাটোৱে আচলতে সুবিধা কৰিছে বুলি ইতিমধ্যে পৰীক্ষাৰ্থীসকলেও অৱগত কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।